অ'কে ৰেডি স্কীনখন ডাঙৰ কৰি লওক ৰেজলিউচনটো বাঢ়ি লওক অলপ অ'কে লৈছে ত' ব'ল ষ্টাৰ্ট কৰোঁ ত' নমস্কাৰ মোৰ খুৰা খুৰী পেহা পেহী মামা মামী আটা আবু ভণ্টি তিৰি চলি তিৰি চলি নহয় অলপ বেছিকৈকাল ত' সকলোকে মই নিমন্ত্ৰণ জনাইছোঁ মোৰ এইটো চেনেললৈ আজি না মই নলবাৰীত এটা এনেকুৱা জেগাত যাম যি জেগাত দেখি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলত কান্দি বিশ্বাস কৰ আজি কানবি ত চবে জানে চৰকাৰী স্কুলৰ বৰ্তমান অৱস্থা কি আৰু আজি মই তই এখন নলবাৰীৰ চবচে ফেমাছ চৰকাৰী স্কুলক লৈ যাম য'ত যিটো দেখি তন্নাই সঁচাকৈ কাণবি যিখিনি স্কুলৰ অৱস্থা বৰ্তমান একদমেই বেয়া তো ব'ল জহ জহ দুখ লাগে ময়ো কান্দি কান্দি ভিডিঅ'টো কৰিছোঁ তথাপি ব'ল খোৱা এখন হৈছে ৱৰ্ল্ড ফেমাছ ৱৰ্ল্ড ফেমাছ বুলি ক'ব পাৰি বা নলবাৰীৰ ফেমাচ চবে জানে গৰ্ডন স্কুল এখন ইংৰাজত দিনতে স্থাপন হৈছিল আপোনালোকে গৰ্ডান বেষ্ট স্কুল পূৰা একদম হাই ক্লাছ স্কুল আছিল সেই সময়ত এই সময়তো হাই ক্লাছ বুলিয়ে ক'ব লাগিব কিন্তু কি হাই ক্লাছ দেখুৱাম মই প্ৰথমতে চন চাওঁ আমি কিমান চনত স্থাপন হৈছিল এখন স্কুল এখন স্কুল মই নজন্মতে মোৰ দেউতা নজন্মতে মোৰ আটা নজন্মতে তোহাৰ ঘৰৰ কোনোৱে নজন্মতে স্থাপন হৈছিল ওৱান এইট এইট ছেভেন চনত টিত দিনত এখনত চিট পাৰে প্ৰায় ভাৰতৰ মুখ্যমন্ত্ৰী বা অসমৰ প্ৰধানমন্ত্ৰী পদত চিট পোৱা কথা আছিল কিন্তু বৰ্তমান স্কুলখন চাওক চাওক বে চাওক চাওক কি ক'ম কান্দিমে অৱস্থাই নাই অৱস্থাই নাই কিবা কিবা যেন ভূতৰ হৰৰ ফিলিমৰ চিনেমু এটা মানে ভূতৰ ফিলিম কৰবাৰ কাৰণে বেষ্ট জেগা ছাৰ হিমন্ত বিশ্ব ছাৰক মই অনুৰোধ কৰিছোঁ এখন স্কুল বান্ধি দিয়ক কাৰণ পাঠশালাক যাও যতে যাও গর্ডন স্কুল বলে সবাই জানে গর্ডন ফিল্ড খে ঠিক করছি কারণ গর্ডন ফিল্ডত বহু অনুষ্ঠানের কিনা কে পাতি থাকে কারণে ইটাও পাতি আছে কিনা ফুটবল ফিল্ড কিন্তু গর্ডন স্কুল খুন চাব বে কু চাব না চাওক না গর্ডন স্কুল অবস্থা বর ভিতর যাও পাগল হয়ে যাব মানে এতে একো করা নাই জাস্ট স্কুল খান দেখি মানে নিজেও পড়া স্কুল দুঃখ লাগে দুঃখ দুঃখ লাগে দুঃখ লাগে লাগে তো বল দশটা খিড়কির অবস্থা নাই একদমই নাই অলপ ভাল ভাল লাগলা হই অলপ ভাল করলে ভাল লাগে আরে টেট মাস্টার মাস্টার তো জিনে ন হক মাস্টার ভাল পাবো মাস্টার ভাল আইবো জিনকি ন হক আরে স্কুল স্ট্রাকচার তো ভাল লাগবো না ভাল পাইখানা থাকি এ পেটর বিনা হবো তো যদি বয়া জাতা যদি জাকাত যদি যায় হাগা তো তো অটোমেটিক হবো এতে পড়িলি চলি কি পারবো কি করবো পায়খানা ওই মেটকার মাঝে যাবা লাগে এতে হিও যাবা লাগে আর এ এতো হইছি পানি মানে পানী খাব পাৰে বিশুদ্ধ পানী চৰকাৰৰ বিশুদ্ধ পানী এই বিশুদ্ধ পানীৰ অৱস্থা মই তোমাক দেখি আছো হা কি কম এইটো আৰু মই স্কুলখন একো কৰা নাই জাষ্ট মই দেখি আছো ভিডিঅ'টো যে দুখ লাগে না নিজৰ স্কুল ত' অলপমান চালি ভাল লাগিব এখন স্কুল ত ন চা ন বহুত পঢ়িছ এই ভিডিঅ'ত ভিডিঅ' চব বহুত পঢ়িছ গভৰ্ণমেণ্ট স্কুলত পাওঁ মানে চিট পৰীক্ষা দিব লগা আছিল কিন্তু বৰ্তমানেৰে পানীৰ পানীৰ টেংকীটোৰ অৱস্থা এতিয়া কি আছে মেকুৰী চানা দে আন পাইছো মেকে কা কুকু কুচুকে চানা দে ইতে এইটো ধুনীয়াকে মানে তাৰ হস্পিতেল আনো এ চানা দানা দেই নেক্সট ক্লাছৰুম এই ক্লাছৰুমত পঢ়ি আমি ডাঙৰ মানুহ হৈছে এই ক্লাছৰুমত পঢ়ি বহুতে ডক্টৰ ইঞ্জিনিয়াৰ আমেৰিকা বা ৰাছিয়াৰ প্ৰেছি কাম কৰি আছে কিন্তু বৰ্তমান গৱৰ কিবা কিবি পৰি আছে ক'ত অৱস্থাই নাই স্কুলৰ অৱস্থা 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 নাই ভগৱান ৰুম চাবা নোৱাৰি মোক কক আইছো হে আইছো ককে ভাই আইছো কক আছে গৰু হে গৰু বেজ ধুইছি কিন্তু এইটো গোৱালিয়ে নুইছি এ কি কৰিবা ইচ্ছা হৈছে এইটো গৰুৰ মানে এ গৰু গৰুটোকে মাতো লোৱা গৰুটো কি অনুভৱ হেল্ল' গৰু কি কৰিছা একাপেনে পাহি আছো অ ঠিকে আছে বহি থাক তো এখানে হয়েছে আমার গর্ডন স্কুল উচ্চতর মাধ্যমিক বিদ্যালয় বহুত পুরোনা স্কুল সরকার যেতে ইংরেজ ভারত স্বাধীন হওয়া নাই সময় গর্ডন সাহাবে মই কব থ প্লিজ স্কুল সাফা কর ভাল কৰক যাতে এখন স্কুল চলি পড়বা আহে সবে কই থাকে চলি প্রাইভেট স্কুল প্রাইভেট স্কুল কিয়া বে কিয়া নো এখন স্কুলত যদি এটা চলি আহে কিয়া এতে পড়বো ভাত খাবা গেলি দুপ্রা এখন হলিউডে আহি পেলাই হৰৰ ফিল্ম সিটিব এখন ফিল্ম কি কম দিনতে ভয় লাগি মই এতিয়া দছটা বাজিছি এই দহটা বজাত আজি বন্ধ ৰবিবাৰ এই দছটা বজাত স্কুলখনক আহি মোৰ ভয় লাগি হা আৰু হা আজি ৰবিবাৰ কাৰণে স্কুল বন্ধ আছিল তো ইতে কলওয়ে দস্তাবাছা স্কুল আই এমর ভয় লাগছে কি ধুনিয়া পরিবে কি ধুনিয়া পরিবে সরকারি স্কুলৰ আজিকালি কালি নাংমেম জাগাতে এখন প্রাইভেট স্কুল চলে ৰে তাতকে বহুত বেছি হয়তে চলি হৈছে কিন্তু কি ধুনিয়া কি ধুনিয়া হেউজিয়া পৰিবে কিন্তু এখন স্কুলৰ অবস্থা বৰ্তমান নাই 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 এটা সাইকেল ফাজাকা কিন্তু বৰ্তমান কোনো সাইকেল গানে টেম পেসু কোন সাইকেল থব মাত্ৰ এখন স্কুল নাম আছে ফিল কেনে কাৰণে নৰবাৰি টাউনৰ মজত ফিল্ড বহুত অনুষ্ঠান প্ৰতিষ্ঠানে ফিল্ড কেনে ব্যৱহাৰ কৰে স্কুল কেনে কোনো মানে হেই নাই তো যাও এখন সাইকেল আছে মই ঘৰত যাও ভাই